উকাশ হৃদয়ত পলাশৰ ৰংহানি স্নিগ্ধ জোনাকৰ উজাকৰি নিশা মাতাল হৃদয়ৰ বিষাদ শুনিবলৈ আজি সন্ধিয়া মোৰ কাষলৈ ফাগুন আহিছিল। অ ফাগুন, ফাগুন হৈ আহি তাই মোৰ উৰুঙা হৃদয়ত পলাশৰ জুই জ্বলাইছিল, প্ৰেমৰ অনুভূতি সিঁচিছিল। ভালপোৱাৰ সংজ্ঞা মই নাজানো, নুবুজো ভালপোৱা মানে কি, বুঝি নাপাও তোমাক দেখিলে বুকুত বাহি অহা ধপধপনিৰ অর্থ কি। ভালপোৱা নে ভাল লগা? ভালপোৱাবোৰেইটো ভাল লগা, ভাল লগাবোৰেইটো ভালপোৱা। ভালপোৱা আৰু ভাল লগাৰ ধুমুজাত আজিও আউল লাগে হৃদয়। কেতিয়াবা জানা, হৃদয়ৰ এই ধুমুজালিবোৰো ভাল লাগে। ভাল লাগে তোমাক সন্মুখত দেখিলে হৃদয়ে কৈ উঠা বেবেৰী বাং ভাষা। কেতিয়া জানা, তোমাক দেখাৰ পৰাই মোৰ চহৰৰ নিসংগতাবোৰত জুই জ্বলিছে, ৰঙা ৰঙা পলাশৰ জুই, প্ৰেমৰ জুই। সিদিনা কলেজ চাৰিআলিত তোমাক প্ৰথম দেখিছিলোঁ, বেনিগঠা চুলিৰে কলেজৰ হাজত, হয়তো লগৰজনীৰ বাবে অপেক্ষা কৰিছিলা, আৰু মই ৰাস্তাৰ সিপাৰৰ ফুচকা দোকানখনৰ কাষত ৰৈ চাই ৰৈছিলোঁ তোমাক। কাষৰ কোনোবা এখন দোকানত তেতিয়া বাজি আছিল, তোমাক দেখা পালে সপোন জাগি উঠে, বুকুখনি হয় তাজমহল। মোৰ ওঠৰ ভাজত তেতিয়া এটা জ্বলা চিগাৰেট, আৰু তোমাৰ দুচকু পৰাত হাতৰ টিপতে লুকুৱাই দিব পৰা অভিজ্ঞতাই শিকোৱা মোৰ সেই বিশেষ ৰণকৌশল। জানা, তোমাক দেখিলে বেলিটিও ভুমুকি মাৰিবলৈ লাজ কৰে, আকাশখনেও অভিমান কৰে, আৰু আৰু নামি আহে লাহে লাহে মোৰ চহৰত এজাক প্ৰেমৰ বৰষা। তোমাৰ ওঠৰ ভাজত এটা জ্বলা চিগাৰেট আৰু চকুত চকু পৰাত তোমাৰ চিগাৰেটটো লগোৱাবলৈ কৰা বৃথা চেষ্টা। জানা, মোৰ চিগাৰেট খোৱা ল'ৰাবোৰ একদম ভাল নালাগে, কিন্তু প্ৰথম চাউনিতে যে তোমাক ভাল লগাবোৰ কিছু পৃথক, এনে লাগিছিল যেন হাতৰ চিগাৰেটটো দলিয়াই সুধিম, হে মিষ্টাৰ আননোন, কিহৰ ইমান দুখ? যদি পাৰিলোঁ হয় তোমাৰ সকলো দুখ মোৰ দুচকুত লৈ মই ওলমি ৰলোঁ হয় তোমাৰ ওঠত এটি মিঠা হাঁহি হৈ। জানা, য'ত জীৱনে হাৰ মানে তাৰ পৰাইতো আশাবোৰে যুঁজিবলৈ আৰম্ভ কৰে। যিদৰে ফাগুনে লঠঙা কৰা গছবোৰতো বসন্তত কুঁহি পাতে গজালি মেলে। ভাল লগাৰ কোনো সূত্ৰ নাই, ভালপোৱাৰ কোনো নিয়ম নাই, আৰু নিয়মবিহীনভাৱেই তোমাক মই ভাল পাম। জানা, তোমাক দেখাৰ পৰা মোৰ প্ৰতিটো নিশাই উজাগৰি হৈ পৰিছে, তোমাৰ প্ৰতি থকা অনুৰাগ প্ৰতি নিশাই বাঢ়ে। তোমাক দেখাৰ পৰা হৃদয়ে কোৱা বেবেৰীবাং ভাষাবোৰে ৰাতিপুৱালৈকে আৱেগ আনে। নাজানো ভালপোৱা কিমান গভীৰ হ'লে কাৰোবাক দূৰৰ পৰা চাই ভাল লাগে, নাজানো ভালপোৱা কিমান গভীৰ হ'লে কাৰোবাক থইমান বেছিকৈ ভাল পাব পাৰি। নুবুজো আৰু বুজিবও চেষ্টা নকৰোঁ। ভাল লগাবোৰে ভালপোৱা বিচাৰে আৰু ভালপোৱাবোৰে তোমাক বিচাৰে। আহিবাচোন তুমি কেতিয়াবা জোনাক ৰাতি, জোনাকৰ বৰষুণত একেলগে তিতিম আমি, আৰু মোৰ জীৱনৰ আধা লিখা কবিতাটোৰ শিৰোনাম হ'বা তুমি। আজি 14 ফেব্ৰুৱাৰী, প্ৰেমৰ দিৱস। চে, তোমাৰ নামটোকে জনা হ'লেও, এক্সকিউজ মি, অঁ মোক মাতিছিলা, বহিব পাৰিম নেকি? মানে চিট আৰু ক'তো খালী নাই। অঁ চিয়'ৰ, বহা বহা, কিন্তু এটা চৰ্ত। কি চৰ্ত বাৰু? মোক একাপ কফি খুৱাব লাগিব। নিশ্চয় দাদা, এইফালে কফি দুকাপ দিব। তোমাকে দেখিলে হৃদয়ে কোৱা বেবেৰীবাং ভাষাবোৰো আজিচোন তোমাৰ উপস্থিতিত নীৰৱ হৈ পৰিছে। এৰা, ভাল লগাজনৰ কাষত থাকিলে ভালপোৱাবোৰ মৌনতা হৈ উঠে নিগৰে।
কিবা কৈছিলা? হা? নাই, নাই কোৱা। তোমাৰ নামটো জানিব পাৰিম নেকি? অনামিকা। অনামিকা। আৰু কোনো কোৱা? কলে যদি তুমি বেয়া পোৱা? বেয়া পোৱা হলে জানো তোমাৰ কাষত ইমান সময় বহি থাকোনে? বহুদিনেই হ'ল ভাবি আছো জানা তোমাৰ উকাহত নিজক বিলীন কৰাৰ কথা। পিছে সাহসেই নকোলায়। শুনা আজি মিছ অনামিকা, শোবানে মোৰ প্ৰদেশৰ এজোপা কৃষ্ণচূড়া, মোৰ জীৱনত ভালপোৱাৰ আবিৰ্ভাৱনা।